কথাটো আপুনি যদি ভালদৰে বিশ্লেষণ কৰি চায় ইয়াৰ অন্তত মানে মই এনেধৰণে ক'ব বিচাৰিম এছ অ' পিখন একজেক্টলি মইতো তাৰ বিৰোধিতা কৰা নাই কেতিয়াও কোনো কাৰণত এছ অ' পিখন এনেকৈ হ'ব লাগে যে এছ অ' পিখনত লিখা থাকিব লাগে তাত কেতিয়াও কোনো কাৰণৰ কোনো ব্যক্তিয়ে মদত মাতাল হৈ ৰাগত বলিয়া হৈ যাব নালাগে তাত গৈ কোনো ব্যক্তিয়ে দাদাৰ সেই পবিত্ৰ পুণ্য ভূমিৰ যিকোনো বস্তুৰ ওপৰত মদৰ কাক খুলি পেনে বটলৰ পৰা পানী ঢালিব নালাগে তাত চিগাৰেটেই হওক বা চাদাই হওক দিয়াৰ ব্যৱস্থা কৰিব নালাগে সেইখিনি বস্তু দিলে ধৰি ল কাৰোবাৰ কেমেৰাত বন্দী হৈ থাকিব কাৰণ বিষয়টো আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত চলি আছে গতিকে আহি থকা দিনত অসমৰ ক'ৰবাত নহয় ক'ৰবাত ক্ষয় ক্ষতি বা ধৰি লৈছোঁ সন্মানটো ক'ৰবাত সেৱাও হ'ব পাৰে চ' এছ অ' পি ক্ষেত্ৰত কথাখিনি এনেকুৱা ধৰণৰ আহিলে আজি ধৰি লছোঁ আমি ইচ্ছা কৰিলে আমি ভূপেন্দাৰ সমাধিক ক্ষেত্ৰত আমি যাব পাৰোঁ আমি যিকোনো ধৰণৰ তেনেকুৱা পুণ্য জেগাত আমি যাব পাৰোঁ কিন্তু ইয়াত মানুহৰ যিটো গেডাৰিং হৈছে যিটো মাছ গেডাৰিং হৈছে সেই মাছ গেডাৰিংটোক লৈ পিনে চৰকাৰখনে ভয় খাবলগীয়া একো নাই এই ব্যক্তিসকলে না আপোনাৰ কোনোবা চৰকাৰৰ বিৰোধিতা কৰি তালৈ গৈছে না কোনোবা চৰকাৰক ছাপৰ্ট কৰি তালৈ গৈছে এইখিনি ব্যক্তি হ'ল জুবিন প্ৰেমী জুবিন পাগল আপোনাৰ কি কয় গান প্ৰেমী অসম প্ৰেমী জাতীয়তাবাদৰ চিন্তা চেতনা উদ্বুদ্ধ একো একোজন ব্যক্তি গতিকে তাত যিকোনো ব্যক্তি যিকোনো সময়ত যাব পাৰে চ' আপুনি এনেকুৱা ধৰণৰ হয় কেতিয়াবা আপুনি ঘৰত যদি আপোনাৰ ল'ৰা বা ছোৱালী ধৰি লৈছোঁ কিবা এটা ভুল কৰিব গৈছে কিন্তু আপুনি যদি জোখতকৈ যদি বেছিকৈ যদি ৰেষ্ট্ৰিকশ্যন বানি দিয়ে তেতিয়াহ'লে কি ক'ব তেওঁলোকে মনে মনে হ'লেও ভুল কৰিব আপুনি তেওঁলোকৰ লগত গ' উইথ ফ্ল' হ'ব লাগিছিলে মই বিচাৰিছিলোঁ যে তাত কিছুমান ৰেষ্ট্ৰিকশ্যন লগাব লাগিছিলে দাদাই ন্যায় নোপোৱালৈকে মই সেই সেইদিনা টক্সটো কৈছোঁ যে গুৱাহাটীৰ আশে পাশে থকা প্ৰত্যেকখন মদৰ বা তেনেকুৱা সুৰাৰ দোকান বন্ধ কৰিব লাগে ড্ৰাগছে হওক বা ধৰি লছোঁ তেনেকুৱা ধৰণৰ মাদক দ্ৰব্য বন্ধ কৰিব লাগে আমি তেনেকুৱা এটা আহ্বান কিয় দিব নোৱাৰোঁ যে জুবিন গাৰ্গ ডাঙৰীয়াৰ ক্ষেত্ৰত আমি দেখিছোঁ যে বহুখিনি ক্ষয় ক্ষতি হ'ল মদেই হওক বা বিভিন্ন ধৰণৰ ৰাগিয়েল বস্তুৰ যোগেদি দাদাক বহুতখিনি অনিষ্ট কৰিলে যে দাদাৰ নিচিনা এটা সত্তাক অনিষ্ট কৰি দিয়া বা তেখেতক দুৰ্বল কৰি দিয়াৰ ক্ষেত্ৰত মদে বিশেষ ভূমিকা লৈছিলে যিটো কথা মই বিগত দিনত কৈ গৈছিলোঁ কিন্তু সেই কথাটো মই ইতিবাচক দিশত মই নিজৰ দাদাই বা নিজৰ ককায়ক বা নিজৰ দেউতাক কোৱাৰ নিচিনাকৈ কোৱাৰ বিষয়টো এতিয়া কিছুসংখ্যক ব্যক্তিয়ে সমালোচনা সমালোচনালৈ আনিছে মই কিন্তু বেয়া পোৱা নাই সেইখিনি কৈ মোক মোক তেওঁলোকে সমালোচনা কৰাৰ বিষয়টোক লৈ কিন্তু কথাটো হ'ল এনেকুৱা ধৰণৰ যে এছ অ' পিখন হ'ব লাগিছিলে মদ পানী তাত খাই যাব নোৱাৰিব তাত দুইফালে দুটা চেকিং গেট বঢ়াই দিব লাগিছিলে পাইপ দি পেনে যিবিলাক আমাৰ ইতিমধ্যে আমাৰ অসমীয়া কৰিছে গতিকে তেনেকুৱা ধৰণৰ হ'ব লাগিছিলে তেতিয়া অসম চৰকাৰে এটা ৰাজহু আহিলেহেঁতেন মানুহে মদো নাখালেহেঁতেন বা মদ খাই তালৈ নগ'লহেঁতেন কিন্তু সেই পুণ্য ভূমিলৈ আজি মন্দিৰলৈ যোৱা যাবৰ কাৰণে ক'ৰবাত আপোনাৰ এচপি আছে জানো নাই পুণ্যৰ যিকোনো তীৰ্থস্থানলৈ যাবলৈ কিবা এছপি আছে নে নাই গতিকে এই কথাখিনি য়ং জেনেৰেশ্যনছখিনিয়ে জানে নাই ইয়াত যিমানখিনি মানুহ জেনেৰেশ্যন লাগি আছে মই কি বিজেপি বিৰোধী নেকি মই চৰকাৰৰ বিৰোধী নেকি মই মুখ্যমন্ত্ৰী বিৰোধী কিবা কথা কৈছোঁ নেকি নাই কোৱা মই কৈছোঁ যে এই জুবিন দাৰ কেনেকৈ হত্যা হ'ল তাৰ আমাৰ জনাৰ অধিকাৰ আছে আৰু জুবিন গাৰ্গৰ ক্ষেত্ৰত ন্যায় দিব লাগিব তেনেক্ষেত্ৰত এওঁলোকে কথাটো বেবেৰী বাং বোমেৰাং কৰি তেওঁলোকে এটা সাংঘাটিক ধৰণৰ এটা এজেণ্ডা বনাই লৈছে নেৰেটিভ বনাই লৈছে মোৰ এগেইনষ্টত যে মই যেন কংগ্ৰেছৰ হৈ কাম কৰিছোঁ মই যেন অখিল গগৈ হৈ কাম কৰিছোঁ বা মে মই তেনেকুৱা কিবা বিৰোধী দলৰ হৈ কাম কৰিছোঁ তেনেকৈ মই একো কৰা নাই মোৰ কথাটো স্পষ্ট চিধা হয় যে মোক কি কয় মাৰি পেলালে মই শেষ বিন্দুত থকালৈকে ক'ম জুবিনদাৰ নিয়াই লাগিব আৰু জুবিনদাৰ ক্ষেত্ৰত মানে হোৱা হত্যাকাণ্ডৰ একদম এইটো জেদ আমাক এটা জানিব জনাৰ অধিকাৰ আছে অসমৰ ৰাইজৰ আহি থকা দিনা আপুনি নাইকিয়া হৈ যাব মুখ্যমন্ত্ৰী নাইকিয়া হৈ যাব পিযুষ হাজৰিকা নাইকিয়া হৈ যাব আপোনাৰ গৌৰৱ গগৈ নাইকিয়া হৈ যাব ৰন্নটো মানি ফুকন নাইকিয়া হৈ যাব তাত কিবা জনাৰ অধিকাৰ নাথাকিব নেকি গতিকে এই কথাখিনি মানে বোমেৰাং কৰিবৰ কাৰণে পাতল কৰিবৰ কাৰণে তেওঁলোকৰ যিখিনি তৰল কিছুমান সস্তীয়া পলিটিক্স আৰম্ভ হৈছে এই বস্তুখিনি ভাল নাই হোৱা আমি গতিকে বিচাৰিছোঁ যে এছ অপিখন এনেকুৱাকৈ হ'ব লাগে যে এছ অপিখনত তাত মানুহ যাব পাৰিব তাত কোনো ৰেষ্ট্ৰিকশ্যন নাথাকে দৰকাৰ হাৰলে প্ৰত্যেকজন মানুহৰ মুখত পাইপ ভৰক যাৰ কিবা কাৰণত তেওঁলোকে দিয়া যিটো লিমিটেশ্যনৰ ওপৰত হয় থাৰ্টি এম এলৰ যদি ওপৰত হয় তেতিয়াহ'লে তেতিয়া তাত কোনো মানুহ যাব নিদিব দৰকাৰ তাত চি চি টিভি কেমেৰাৰ ব্যৱস্থা কৰক তাত তহলদাৰী আপোনাৰ আৰক্ষী বাহিনী আছে তাতে গৈ পিনে তেওঁলোকে মইতো কেতিয়াও কোনো কাৰণত বিচৰা নাই তাত বিজেপি গ' বেক মুখ্যমন্ত্ৰী গ' বেক হিমন্ত বিশ্ব শৰ্মা হাঁহ হাঁহাই গৌৰৱ গগৈ হাঁহ হাই কংগ্ৰেছ বিজেপি বিৰোধী যিকোনো শ্লোগান তাত মই দিয়াটো বিচৰা নাই কেতিয়াও কোনো কাৰণত বিচৰা নাই মই চিঞৰি চিঞৰি তাত কওক কোনোবাই যে জয় জুবিন জাষ্টিছ ফৰ জুবিন থাউজেণ্ডছ টাইম কোটি কোটি বা চিঞৰক তাত কিন্তু পলিটিকেল একো শব্দ মই ব্যৱহাৰ কৰাটো বিচৰা নাই আৰু তাত যেতিয়া সমাধি বুলি নকওঁ এতিয়া কি কয় জুবিনদাৰ যি পবিত্ৰ ক্ষেত্ৰ তাত যাওঁতে সোমোৱাৰ আগত সকলোৱে নিজৰ নিজৰ স্বাৰ্থটো খুলি থৈ যাব মই কংগ্ৰেছ মই বিজেপি মই আমুক দল মই আমুক সংগঠনৰ খুলি থৈ যাব তাত কেতিয়াও কোনো কাৰণত দাদাই কেতিয়াও কোনো কাৰণৰ কাৰণে পলিটিক্স কৰা নাছিলে আৰু তাত গৈ কোনোবা যদি পলিটিক্স কৰা মানুহ যদি সোমাই পলিটিকেল যদি কিবা যদি ৰিভিউ ৰাখে সেইবিলাক মানুহ কেতিয়াও কোনো কাৰণে জুবিনদাৰ অনুগ্ৰে হ'ব নাই তাত এগছি চাকি জ্বলাওক এডাল ধূপকাঠি জ্বলাওক আপুনি তাত গৈ পিনে মায়ে পিনি গাওক ৰৌৰে বিনালৈ গাঁৱক আমি গৈছোঁ তাত মই প্ৰায় আপোনাৰ আঠ দহদিন গৈছোঁ কিন্তু দেখিবলৈ পাইছোঁ দুই চাৰিজন ব্যক্তিয়ে তাত কিবা মানে ধৰি লছোঁ মাতাল হোৱা হৈ অহাই দেখিবলৈ পাইছোঁ মই বৰকেইটা লগ কৈছোঁ যে ভাই বাবাহঁত বাবাহঁত এনেকৈ নাহিবি এনেকৈ সিহঁতে দাদাই কষ্ট পাব আমি বিচাৰিছোঁ গতিকে তাত যদিও ৰাতি এই কি কয় এছ অপিখন দিছে এই ক্ষেত্ৰত কিন্তু গৈমা বৌৰ লগত কিবা আলোচনা কৰিছে নেকি চৰকাৰে নাই কাগে আৰু জুবিন দাক এতিয়া চৰকাৰী যন্ত্ৰ বনাই দিলে নহ'বতো তাত সকলোৱে যোৱা অধিকাৰ আছে কাইলৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যাব দিনত ব্যস্ত হৈ থাকে ৰাতি এটা দুটাত বজাত যাব যাব আৰু আমাৰ ক'বলগীয়া একো নাই তাত চি চি টি ভি কেমেৰা লগাই দিয়ক একদম হাই পাৱাৰ হাই ৰিজলিউচন থকা চি চি টিভি কেমেৰা লগাই দিয়ক তাত যদি কোনোবা কিবা ভুল কৈছে তেতিয়া চিধা চিধিকে জেল জেলত প্ৰেৰণ কৰক দাদা আমাৰ সপ্তাহটো আমাৰ জীৱিত কালত দাদাক আমি যিধৰণে আমি মূল্য দিব লাগিছিলে সেইধৰণে মূল্য আমি মেক্সিমাম অসমৰ মানুহে নিদিলোঁ দিলোঁ জানো জুবিন গাৰ্গক সমালোচনা কৰোঁ অকল বিকাশ অসমীয়া আছিলে নেকি মই লিষ্টেড কৰি দিব পাৰোঁ আপোনালোকৰ মন্ত্ৰী পৰা আৰম্ভ কৰি বিধায়কৰ পৰা আৰম্ভ কৰি মই এতিয়া নামবিলাক নকওঁ কাৰণ মোক কুকুৰা নহয় মানে গৈ গু খুচৰি থকা কিন্তু কথাটো এটাই যে জুবিন দাৰ মৃত্যু আমাৰ বিষয়টো আমাৰ জনা পুংখানুপুংখ আমি জনাৰ আমাৰ অধিকাৰ আছে আৰু দাদাৰ ক্ষেত্ৰত ন্যায় দিব লাগিব ন্যায় দাদাৰ ক্ষেত্ৰত যদি ন্যায় নিদিয়ে আহি থকা দিনত নিজৰ আপোনাৰ এই মন্ত্ৰীবিলাকৰ প্ৰত্যেক জীয়াকৈ ক'ব নহয় তুমি মিনিষ্টাৰ থাকোঁতে দেখোন জুবিন গাৰ্গকে ন্যায় দিব নোৱাৰোঁ তেতিয়া তেতিয়া তেওঁলোকৰ উত্তৰ কি থাকিব নিজৰ ল'ৰা ছোৱালীৰ কাৰণে গতিকে কথাখিনি অলপমান বেলেগ ফালে লৈ গৈছে বেলেগ ফালে লৈ যোৱাটো বেয়া কথা আৰু মই মই পাৰ্টিকুলাৰলি মই তিনিটা ইলেকশ্যন এম এল এ ইলেকশ্যন এ পি ইলেকশ্যন আৰু পঞ্চায়ত ইলেকশ্যন মই এটা দলৰ প্রার্থী দিয়ে নাই বেলেগ বেলেগ বেগ প্রার্থীকে কারণ আমি প্রার্থীর প্রার্থী চয়েস করো দল চয়েস নো আর এটা কথা আপনার যোগে কোব বিচার ইয়াত জবিন প্রেমী জবিন অনুৰাগী হেসটেগ ফর জবিন গার্গ লিখা কোনো ব্যক্তি পলিটিক্যি কারোর যোগেদি ইনফ্লুয়েস নয় কোনো কংগ্রেসি বিজেপি তাত মানে হেই নয় কি কয় ইনফ্লুয়েস ব্যক্তি নয় যা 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 যে মন যায় সরকার কথা ভাববো কোম্পায় কংগ্রেজি বাব কোনো বিজেপি বনাব যালি মূর ভাগর কি পার্সেনল পার্সোনাল কথা হিট করেছে বিজেপি বহু ব্যক্তি মতো কথা পাতা লগত মানুষের বেয়া সম্পৰ্ক সম্পর্ক নয় কংগ্রেজি মানুষের মূল বেয়া সম্পর্ক নহয় প্রত্যেকজন পলিটিক্যাল লিডার লগত মোৰ সম্পৰ্কতা আছে মই তেতিয়া কৈছোঁ যে যোৱাকালি তেওঁলোকৰ যিজন স্পৰ্কচ পাৰ্চন ডক্টৰ এথ মহন্ত মই তেওঁক কৈছোঁ যে আপোনালোকৰ দেখোন কিছুসংখ্যক ব্যক্তি আই টি এলৰ ব্যক্তিয়ে মোক পাৰ্চনেল এটেক কৰিছে গতিকে মোক পাৰ্চনেল এটেক কৰিলে মইতো প্ৰত্যুত্তৰ দিবই লাগিব গতিকে মোৰতো ইয়াত মানে এনেকুৱা নহয় যে মোক মানে জোকাৰি থাকিব মই মনে মনে বহি থাকিম এই লাচিতানা অসমে অসমৰ অপগ্ৰ স্তৰতে সমগ্ৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীক ঐক্যবদ্ধ কৰি জাতি জাতীয়তাবাদৰ এই ধাৰাটো খুব শক্তি ৰূপত আগবঢ়াই লৈ যাবৰ কাৰণে আমি চেষ্টা কৰিম ভৱিষ্যতলৈকে যাতে কোনোবা সাম্প্ৰদায়িক বিষবাস্ত বিয় পাই ধৰ্মীয় উদ্বাদ এটা যাতে কোনো সৃষ্টি কৰিব নোৱাৰে তাৰ এটা বাতাবৰণ কৰিবৰ কাৰণে আমি বিলাচীজনে কাম কৰিম বা জাতি সত্ৰ শক্তিয়ে জাতিটোৰ মাজত বহুত বিভক্ত কৰিবৰ কাৰণে চেষ্টা কৰিছে অপশক্তিটোক চিনাক্ত কৰি যাতে এই সমিজ্ঞানী জাতিটোক পুনৰ বিশ্ব দৰৱত আমি জিলাকাই ৰাখিব পাৰোঁ তাৰ কাৰণে পৰৱৰ্তী পৰ্যায়ত আমি কাম কৰি চাম গতিকে এই কথাখিনি অসমবাসী ৰাইজক অৱগত কৰিবৰ কাৰণে আজি সংবাদমেলখন আমি আয়োজন কৰিম গতিকে বিশেষ আৰু বক্তব্য আমি একো নাই গতিকে ইয়াত আমি এই কথাখিনিয়ে লাষ্টত আমি কৈছোঁ যে নৰ্থ ইষ্ট ফেষ্টিভেল আয়োজক আৰু জুবিন গাৰ্গৰ লগত থকা তেওঁৰ বিশ্বাসযোগ্য স্বাৰ্থকৰ লোকসকলৰ চৰম অৱহেলা আৰু গাফিলতিৰ বাবেই জুবিন গাৰ্গৰ দৰে এটা মানৱ সম্পদ আমাৰ মাজৰ পৰা যে হেৰাই গ'ল তাত ইয়াত থকা আমাৰ বা অসমবাসী ৰাইজৰ কাৰো টিমত নাই গতিকে ৰাজপথত বিজেপি চৰকাৰখনে কালিৰ পৰা যিটো ন্যায় যিখন সংগ্ৰাম তেওঁলোকে ৰাস্তাত পুনৰ ওলাই জুবিন গাৰ্গৰ যিটো ন্যায় বিচাৰিলে আমি ভাবোঁ এটা চৰম বাটুলি হৈছিল কাৰণ চৰকাৰ যিখন চৰকাৰে ন্যায় প্ৰদান কৰিম বুলি আত্মবিশ্বাসৰ প্ৰত্যয়েৰে অসমৰ ৰাইজক আশ্বস্ত প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল সেই চৰকাৰৰ মুৰবীজনৰ বিষয়ে বিভিন্ন যেতিয়া সন্দেহ আৰু আঙুলি প্ৰশ্নৰ আঙুলি কৰিছে সন্দেহৰ আঙুলি যেতিয়া সোমাইছে আমি ভাবোঁ কোনোবাখিনি জুবিন গাৰ্গৰ যিটো ন্যায় সেই ন্যায় আমি যেনেদৰে বিচাৰিছোঁ কোনোবাখিনি সেই ন্যায় পোৱাৰ পৰা আমি বঞ্চিত হওঁ আৰু সেইকাৰণে ন্যায় যাতে সঠিক পক্ষেৰে লাভৱান হয় সঠিক দিশত যাতে যায় তাৰ কাৰণে আমি গোটেই তদন্ত প্ৰক্ৰিয়াটো চি বি আই লে হস্তান্তৰ কৰিবৰ কাৰণে এই লাচিত অসমৰ মঞ্চৰ তৰফৰ পৰা সমগ্ৰ অসমবাসীক লৈ আমি আহ্বান জনাইছো ধন্যবাদ শ্যামকানি ইনফ্লুয়ে ব্যক্তি উচ্চ পদবীত বহি আছে যদি বিভিন্ন ধরনের ইনফ্লুয়েস করব ক্ষমতা আছে এই কীগ কোনো মন্তব্য নাই প্রতিক্রিয়া নাই পদবীর আতর নিজেও আত্ম যাওয়া নাই এই বিষয়ে কিন্তু আমি গোটেখানে তদন্ত প্রক্রিয়া আমি সরকার অধীনত্ব একটা বিষয় থাকাটা আমি বিষয়। কাৰণ যেতিয়া তদন্ত প্ৰক্ৰিয়া যেতিয়া আগবঢ়াইছে আৰু তাৰ মাজতে বিভিন্ন প্ৰভাৱশালী চক্ৰৰ তাৰ নাম সন্নিৱিষ্ট হৈছে বিভিন্ন প্ৰভাৱশালী ব্যক্তি তাত লাহে নাই নাই পুখুৰীটোৰ লগত প্ৰত্যেকো আমাৰ চৰকাৰী যন্ত্ৰটোৰ লগতে হওক বা শাসকীয় দলটোৰে হওক বা বিভিন্ন ক্ষেত্ৰত প্ৰভাৱশালী মন্ত্ৰী বিধায়কৰ লগত তেওঁলোকৰ ব্যৱসায়ী হওক বা বিভিন্ন ব্যক্তিগত সম্পৰ্ক তাত আমাৰ দৃষ্টিগোচৰ হৈছে আৰু সেইকাৰণে আমি কৈছোঁ যে গোটেই প্ৰক্ৰিয়াটো এটা সঠিক ৰূপে যাবৰ কাৰণে আমি সেইকাৰণে চি বি আই তদন্ত আচলতে দাবী উঠাব নিশ্চিতভাৱে কালি আপুনি তাত দেখিছে যিসকল জুবিনৰ প্ৰকৃত অনুৰাগী বুলি তেওঁলোকে স্বীকৃতি প্ৰদান কৰিব বিচাৰিছে অনুৰাগীসকলে নিজেই গম নাপায় কিহৰ কাৰণে পালে আহিছে এটা ৰাজনৈতিক দল ৰাজনৈতিক দলৰ নিৰ্বাচনী সভাবিলাক অনুষ্ঠিত হয় বিভিন্ন প্ৰলোভন যেনে ধৰণে পইচাৰ প্ৰলোভন যদি তেওঁলোকক মাতে বিভিন্ন আঁচনিৰ প্ৰলোভন যদি যেনেধৰণে মাতে ঠিক একেই তদ্ৰূপ আমি দৃশ্য তাত দেখিবলৈ পাইছো গতিকে তেওঁলোককো তেনেধৰণে মাতি ওলাইছে ৰাজপথত তেওঁলোকে কৰিছে মই এটা কথাই কব বিচাৰো যে তেওঁলোকৰ এই ৰাজপথত ওলোৱা সন্তানখনে ঐক্যবদ্ধভাৱে জুবিনৰ যিটো ন্যায় বিচাৰি আছে তদন্ত প্ৰক্ৰিয়াটো সঠিক দিশত হ'ব কাৰণে যিটো প্ৰবল জগমত তৈয়াৰ কৰি অবিৰম নিৰ্বিচ্ছিন্ন ৰূপত যিটো হেঁচা প্ৰদান কৰি আছে তাক তুল হস্তীয় কৰিবৰ কাৰণে তেওঁলোকে অগ্ৰসৰ হৈছে গতিকে এইকাৰণে আমি কওঁ যে ৰাইজ বিভ্ৰান্তিত ভুগিব নালাগে ৰাইজে যেনেধৰণে ন্যায়প্ৰাপ্তিৰ যিখন সংগ্ৰাম লৈ গুচি গৈছে সেই সংগ্ৰামখন পুৰাগ্ৰমে পুনৰ সক্ৰিয় লৈ যাবৰ কাৰণে আমি ৰাইজক আহ্বান জনাইছোঁ